Hello বন্ধুসকল, গুড মৰ্নিং। মই অভিজিত গগৈ, আপোনালোকে চাই আছে আছামিজ ট্ৰিপাৰ। আজি এটা নতুন ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ। নতুন মানে মাৰ্কেটত এটা নতুন মোবাইল আহিছিলে, লঞ্চ হৈছিলে আমাজন প্ৰাইমৰ। তো OnePlus NORD 5G এইটো আনবক্সিঙৰ ভিডিঅ' কৰিবলৈ লৈছোঁ। প্ৰথমতে চাই যাওক কেনেকুৱা কি আহিছে। আপোনালোকৰ আগতে খুলিম এইটো পাৰ্চেলটো কৈছোঁ। পাৰ্চেল দেখি নাই, পাৰ্চেলটো এইটো খোলাই নাই, চিল আছে। আপোনালোকৰ আগতে খুলিম এতিয়া। Size of unboxing is OnePlus NORD 5G. Look at the video. OnePlus NORD. क्या की गया से एक बिल दिसे एक बिल है। प्राइस तो 29,999 रुपीस है Amazon Prime or sold by Dixita. Yes, Dixita. It's OnePlus. OnePlus আছে নে বেলেগে কিবা আছে নে চাব লাগিব খুলি এই অনলাইনত। এই আছে OnePlus, এইটো চিম্বল OnePlus চিম্বল NORD, OnePlus NORD হয়। বাকী আৰু ইয়াৰ মাজত কি কি হ'ব এতিয়া, এটা মোবাইল ফোন আছে, পাৱাৰ এডাপ্টাৰ আছে, চাৰ্জাৰ কি কি দিয়া আছে, চব কিছু দিয়া আছে আৰু চব এইবোৰ নাম্বাৰ চাম্বাৰ। দাঙিবই পৰা নাই, ইমান গধুৰ। স্লিম দেখে না কিমান স্লিম হয়। This is the way. This is way NORD. OnePlus এইটো গ্ৰে কালাৰ হয় OnePlus। OnePlus চিম্বল এইটো মোবাইলটো আহিলে জানা ইয়াৰটো এনে জাষ্ট ছাপোৰ্ট কৰাৰ কাৰণে। তাৰপৰা এইখিনি হ'ব, এইখিনি এইটো কভাৰ ৱেলকাম লেটাৰ এখন NORDে দিছে আমাক, OnePlusে দিছে মানে এখন ৱেলকাম লেটাৰ। ডিয়াৰ ফ্ৰেণ্ডছ কিবা লিখা আছে, এইটো হ'ল কভাৰ। এইটো OnePlusৰ পিছত কভাৰ বাকী এইখিনি দিয়া হয়। এইটো এইবাৰো দিছে আৰু কিবা কিবি জ্ঞান ল'ব চাই ল'ব লাগে, এনেকৈ কি কৰিব লাগে। এনেকৈ ষ্টিকাৰ কেইটামান দিছে OnePlusৰ জ্ঞান আৰু কিবা এটা কাৰ্ডো পাইছোঁ। কি কাৰ্ড আছে, ৰেড কেবল ক্লাব নে কিবা এটা দিছে সেইখিনি হ'ল। বাকী এইটো কি আহিলে, এইটো চাৰ্জাৰ এডপ্টাৰ হয়, চাৰ্জাৰৰ এইডাল কেবল। এইটো ৰেড কালাৰ, ধুনীয়া কালাৰটো ধুনীয়া দিছে না, ৰেড কালাৰ, ৰেড কালাৰ। বাকী এতিয়া আমি ফোনটো অন কৰিম। এতিয়া কি আছে কৈ দিছোঁ, ডাটা নাই অন। কিন্তু কি আছে, কেমেৰা চাইডত চিম কাৰ্ড এখন এইফালে আছে পিছফালে। Slider OnePlus Android powered Android on আছে। এটা ফোন ক্যামেরা, অন হয়ে যা চমচম, অন হয়ে যা। অন হয়েছে। Hi there, English, United States, start. Okay,
এইবোৰ পাছত কৈ থাকিম আৰু একচেপ্ট কৰি আগি কৰিলোঁ এইটো কেমেৰা বাকী ডিছপ্লে এইটো হ'ল ইয়াৰ ৰেমটো হ'ল 12 GB আৰু ইণ্টাৰনেল মেমৰি আছে 256 GB বাকী ইয়াৰ ডাটাখিনি কি আছে কিমান আছে জানো চাবই লাগিব কিন্তু পাহৰিছোঁ দেই বাকী ইয়াৰ বেক কেমেৰাটো হ'ল 48 মেগাপিক্সেল প্ৰাইমেৰী কেমেৰা 8 MP ৱাইল্ড আল্ট্ৰা ৱাইড কেমেৰা 2 মেগাপিক্সেল মাইক্ৰ 5 মেগাপিক্সেল ডেফ কেমেৰা আছে 4টা কেমেৰা এইটো ফ্লেছ লাইট হয় বাকী এইটো স্লাইডাৰ এইটো বাকী পাছত কৰি দিম মই স্লাইড কৰালে প্ৰাইভেট বাকী ফ্ৰণ্ট কেমেৰাটো আছে ইয়াৰ ফ্ৰণ্ট কেমেৰাটো কিমান আছে 32 মেগাপিক্সেল প্লাছ 8 মেগাপিক্সেল এইটো কেমেৰা দুটা কেমেৰা বেটেৰীটো হ'ল 4115 মেগাহাৰ্টছ ইয়াৰ যিটো চাৰ্জাৰ এইটো আছিলে 30 ৱাটৰ 30 ৱাটছ স্কিপ কৰি কি আছে চাওঁ দেখোঁ প্ৰফাইল চিম কাৰ্ড দিবই লাগিব চাগে চিম কাৰ্ড লগোৱা লগাহে কাম হ'ব কেমেৰাটো ইয়াতে এইটো এতিয়া ছেটআপ প্ৰফাইল কৰিছোঁ কণ্টিনিউ কৰি দিওঁ অফলাইনে ৱেইট টু ৱেইট আই গ' এইবোৰ মোৰ বাৰ পাছত কৰি থাকিম কেমেৰাটো মই দেখাই দিছোঁ কিমান আছে নেক্সট কমতে পাছত কৰি থাকিম ছেটিং কৰি মিলাই থাকিম পাছত কৰি থাকিম নেক্সট ষ্টাৰ্ট এয়া এতিয়া আমি অন কৰিছোঁ এইটো কমপ্লিট ছেটআপ কমপ্লিট হৈ গ'ল এতিয়া ষ্টাৰ্ট কৰিছোঁ এইটো OnePlus NORD 5G এইখিনি এইটো ডিছপ্লে এখন ডিছপ্লে এইখিনি camera allow all time camera কেনেকুৱা হৈছে এইটো কি কি আছে ইয়াত ভিডিঅ' গ'লে এইটো ভিডিঅ' শ্ল' মোশ্যন আহিলে শ্ল' মোশ্যনত লাইটৰ কাৰণে হৈছে এইটো কেমেৰা ফটো এইটো ফটো আহিলে কেনেকুৱা লাগিছে জনাব এইটো হ'ল ফটো ফ্ৰণ্ট কেমেৰাটো কেনেকুৱা ফ্ৰণ্ট কেমেৰাটো চাইছোঁ এইটো ফ্ৰণ্ট কেমেৰা আহিলে camera silly এখন ফোন কেমেৰাটো মই এটা মাৰিছোঁ আপোনালোকক কিছুমান ফটো মই দেখুৱাম বাৰু মাৰি পিনি ইয়াৰ কেমেৰা মই ভিডিঅ'ত এড কৰি দিম মই ফটোটো ফোন কেমেৰা কেমেৰা ভিডিঅ' ৰেকৰ্ডিঙৰ বেক কেমেৰাটো ভিডিঅ' দেখাইছোঁ ভিডিঅ' ৰেকৰ্ডিং আছে এইটো ভিডিঅ' চাই
তিনিটা মডেল পায় ইয়াৰ নৰ্ডৰ কি স্ক্ৰীনৰ ডিছপ্লেটো চাগেটো ভাল লাগিছে মস্ত স্ক্ৰীন ফুল স্ক্ৰীন হয় এই এবাৰ OnePlusৰ 7ৰ নিচিনাকৈ উৎপোৱা নহয় ডিছপ্লেটো মানে মানুহৰ স্লিমটো চব স্লিমটো পাতল আৰু লাইট ৱেইটো হয় এইখিনি ইনবিল্ট কি এপছ আছে আমাজন আছে এইফালে কি এইখিনি চাই লওক এইখিনি ইনবিল্ট এপছ হয় ইয়াতে দিছোঁ সকলো এটা দিয়া আছে সফট চলাবলৈ ইয়াৰ যিটো ৰেম হয় 12 GB হয় আৰু ইণ্টাৰনেল 256 GB মেমৰি হয় ইয়াৰ ডাবল চিমৰ হয় ইয়াৰ এটা ব্লু কালাৰ পায় এইটো মই গ্ৰে কালাৰ লৈছিলোঁ গ্ৰে কালাৰটো মোৰ ভাল লাগে এতিয়া ডিছপ্লেটো গ্ৰে কালাৰ টাইপৰ আছে বাকী ভাল ভিডিঅ'টো ভাল লাগিলে শ্বেয়াৰ কৰিব আৰু বেল আইকনটো প্ৰেছ কৰি দিব নেক্সট আৰু ভিডিঅ' চাবৰ কাৰণে যদি ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক আৰু শ্বেয়াৰ কমেণ্ট আৰু লগতে বেল আইকনটো দবাই দিব এতিয়া আপোনালোকে কি কেনেকুৱা পালে কি মানে ফোনটো ভাল লাগিলে নেকি আপোনালোকে মোক কমেণ্ট বক্সত জনাব ভালদৰে হোৱা নাই ইমান বনোৱাটো মানে লাইটৰ কাৰণে কি হৈছে কিয় যিখিনি মই দেখাবলগীয়া আছিলে দেখাই দিলোঁ মেইনলি ডিছপ্লে হয় স্ক্ৰীন বাকী ছেটিংখিনি মই আৰু বনাই ল'ম ভালদৰে বাকী ধন্যবাদ যদি ভিডিঅ'টো চাই ভাল লাগিল আকৌ কৈছোঁ ছাবস্ক্ৰাইব কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব কমেণ্ট কৰি জনাব কেনেকুৱা পালে